আমাৰ লোকৰ গিতা এইকেইদিন কি হৈছে নাজানো অকল হেনো আমলো টুপে খায় সদায়তো পাৰি আনিব নোৱাৰি পৰুৱা কামোৰ কোনে খাব ইমানকে আজি কিনিয়ে লৈছো ২০০ টকা পোৱা আজি পিছে আমাৰ দুকোণৰ ঘৰত খানা এটাও আছিল টুপবিধ পিছে সাজৰ চাকনা কেনেহে লৈছিলো এই বিহু বুলি অকণমান চলি যায় আৰু আজি পিছে গাহৰি নহয় দেই ৰাইজ ছাগলীহে সাজৰ পৰ্বটো একদম স্কিপ মাৰি ডাইৰেক্ট আহি গৈছো ভাতৰ পৰ্বটোলৈ দুকোণে পিছে আজি আমাক খানাটো কিহৰ কেনে খোৱালে সেইটো হ'লে নাজানো দেই বাৰু ৰাতিলৈ আৰু এটা খানা আছিলে তাজহঁতৰ ঘৰত মানে ঈদৰ দাৱত গধূলি হোৱাৰ লগে লগে আমি গোটেইসোপা আহি তাজহঁতৰ ঘৰত উপস্থিত মুছলিম লগৰ বুলিবলৈ তাজ আৰু পাছাৰ বাহিৰে মোৰ বেলেগ কোনো লগৰ নাই চ' ইহঁতৰ ঘৰৰ খানাকেইটা মই কেতিয়াও এৰিব নোৱাৰোঁ এইফালে খুৰীহঁতে ডাইনিং সজালে আমি বহি দিলোঁ মোৰ হাতত থকা প্লেটখনৰ গোটেইখিনি বস্তু পিছে ঘৰত বনোৱা সৌজনী আমাৰ মাষ্টাৰ চেফ কেমেৰালৈ পোজ দি দি গোটেইসোপাই সোৱাদ ব্যস্ত ডাইনিঙত থকা পিছে গোটেইখিনি আইটেম আমি একদম চাফা মাৰি দিছোঁ খাই বৈ আজৰি হৈ খুৰী আৰু ভণ্টিক টাটা বাই বাই দি আমি ওলালোঁ এইফালে আমাৰ টপাকাই এক চাৰি মিলালে অকণমান হাতখন পাতি দিলোঁ একদম শেষত সকলোলৈ ঈদ মোবাৰক দেই।